নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্সইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। মই আজি আপোনালোকৰ ওচৰলৈ এটা ৰিকুৱেষ্টেড ভিডিঅ' লৈ আহিছোঁ। পল্লৱী এণ্ড মৃণাল ব্লগছ নামৰ চেনেলটোৱে মোক এটা ৰিকুৱেষ্ট কৰিছিল। তেওঁলোকৰ বেটা দিল্লী পাব্লিক স্কুলত পঢ়ে। তেওঁলোকৰ বেটাৰ স্কুলত কিবাকিবি হোমৱৰ্ক যেহেতু সামাৰ ভেকেশ্যন চলি আছে আৰু স্কুলৰ পৰা কিছুমান কাম কৰিবলৈ দিছিলে। তেওঁ অকণমান অসুবিধা পাই পেলাই মোক তেওঁ সুধিছিল যে বাইদেউ এনেকুৱা ধৰণৰ ভিডিঅ' কিছুমান আপুনি বনাই দিয়কচোন। অলৰেডি বহুতো ভিডিঅ' মোৰ চেনেলত দিয়া আছে, তেওঁৰ লগত মই যোগাযোগ কৰি তেওঁক দিছোঁ আৰু কেইটামান আজি তেনেকুৱা ধৰণৰ সহায় ভিডিঅ' তেনেকুৱা ষ্টুডেণ্টবিলাকৰ কাৰণে যিবিলাক ঘৰত হোমৱৰ্ক স্কুলৰ পৰা দিয়ে, অকণ পাজল পায়, অসুবিধা পায় আৰু তেওঁলোকৰ কাৰণে সুবিধা হ'ব, সেইকাৰণে তেওঁৰ ৰিকুৱেষ্টটোত মই ৰক্ষা কৰিছিলোঁ আৰু আজি আপোনালোকৰ ওচৰলৈ তেনেকুৱা ধৰণৰ এটি ভিডিঅ' লৈ আহিছে। তেনেহ'লে কিনো ভিডিঅ' দিওঁ, কেনেকুৱা ধৰণৰ সহায় হ'ব শিশুৰ বাবে, আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন। ফ্ৰেণ্ডছ, আজি দেওবাৰ নহয়নে? দেওবাৰে কণমানিহঁতৰ বাবে মই ভিডিঅ' লৈ আহোঁ, দেওবৰীয়া বিশেষ আৰু বিভিন্ন ধৰণৰ ভিডিঅ' দিয়া আছে। আজি পল্লৱী এণ্ড মৃণাল ব্লগ চেনেলটোক পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ। তেখেতলোকৰ অনুৰোধ ৰক্ষা কৰিছোঁ আৰু লগতে কণমানিহঁতৰ সহায় হ'ব বুলি এই ভিডিঅ'টো আগবঢ়ালোঁ। ফ্ৰেণ্ডছ, এইখন সকলোৱে চিনি পাইছে নহয়নে? আমি ইয়াতে অ আ ক খ শিকিছোঁ। এই স্লেটখন আজি ৰিউজ কৰি দেখুৱাম, চাওকচোন। এখন নিউজ পেপাৰ সকলোৰে ঘৰে ঘৰে থাকেই নহয়নে? আৰু এই নিউজ পেপাৰৰ ৰিউজ আৰু স্লেটখনত মই কি ধৰণে ব্যৱহাৰ কৰিম, ঘৰতে থকা বস্তুৰ পৰা কণমানিহঁতে কি ধৰণে সহজতে কিবা ক্ৰাফ্ট এখন কৰিব পাৰে বা বিভিন্ন ধৰণৰ পেপাৰ ৱৰ্ক কৰিব পাৰে, এনেকুৱা ধৰণৰ আইডিয়া লৈ মই আহিছোঁ। এতিয়া মই এই স্লেটখন ৰেডি কৰি ল'ম। এয়া লৈছোঁ এটা এক্ৰিলিকৰ ৰং আৰু এডাল ডাঙৰ ব্ৰাছ, ফ্লেট ব্ৰাছ। এডালে সৈতে মই ক'লা কৰি লৈছোঁ স্লেটখন আৰু ক'লা ৰং এটা ব্যৱহাৰ কৰিছোঁ আৰু অকণমান লৈছোঁ সোণালী ৰং। সোণালী ৰং অকণমান লৈ মাজে মাজে এই ধৰণে অকণমান টানি দিছোঁ আৰু ছাইডৰ যিটো অংশ তাতো মই সোণালী ৰং দি দিম। আপোনালোকে চাই থাককচোন। এয়া চাওকচোন, আমাৰ স্লেটখন আকৌ ৰেডি কৰি ল'লোঁ। ফ্ৰেম আকাৰ ধুনীয়া এটা ফ্ৰেম হৈ গ'ল নহয়নে? এইখন লৈছোঁ নিউজ পেপাৰ আৰু নিউজ পেপাৰখন এয়া সমানে 4 ভাগ কৰিছোঁ। 4 ভাগ কৰি মই ইয়াত চাৰিটা ভাগ কৰি এই ধৰণে কাটি ল'ম আৰু এনেকৈ কাটি লোৱাৰ পিছত মই ইয়াতে এডাল মিহি ৰেফিলৰ সহায়ত ইয়াতে পকাম। এয়া ৰেফিল এডাল লৈছোঁ আৰু কি কৰি আছোঁ চাই থাকিলে বুজিব পাৰিব। আৰু কণমানিহঁত তোমালোকেও চোৱা মই কি ধৰণে এই কামটো কৰি আছোঁ। এইদৰে ৰেফিলত এটা চুক অকণমান এনেকৈ সম্পূৰ্ণ পকাই দিলে এয়া চাওক মিহি মিহি এনেকৈ সৰু সৰু পাইপৰ দৰে আমি ৰেডি কৰি ল'লোঁ। আৰু ইয়াতে লৈছোঁ অকণমান আঠা লগাই লৈ এয়া কিছুমান পাইপ মই ৰেডি কৰি লৈছোঁ। কিয় ৰেডি কৰি লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। ইয়াৰ বিভিন্ন ধৰণৰ কাম কৰি দেখুৱাম এনেকুৱা এই বনাই লোৱা পাইপসমূহেদি। চাই থাককচোন। এয়া মই সৰহকৈ অলপমান বনাই ল'লোঁ আৰু এই ধৰণে এডাল পাইপ এয়া হাতেৰে চেপা এটা দি হেঁচা এনেকৈ চেপি লৈ ফ্লেট কৰি পেলাই চাওকচোন মাজেদি কেঁচি এখনৰ সহায়ত কাটি দিছোঁ। কাটি লৈ এয়া অকণমান বেণ্ড কৰি দিছোঁ। ইয়াতে আঠা লগাই দিম। এইদৰে ফ্ৰেণ্ডছ কাটি লোৱা সেই গোল পাইপৰ নিচিনাখিনি আকৌ চেপেটা কৰি পেলাই মই ফুলৰ পাহিৰ দৰে কৰি আঠা লগাই শুকুৱাই ৰাখিছোঁ। এয়াও ধুনীয়া ধুনীয়া ফুল কৰি সেই স্লেটখনৰ দৰে কৰি লোৱা হেৰিয়াত এনেকুৱা এখন ৰেডি কৰি লোৱা কাৰ্ডবৰ্ড বা যিকোনো এখন তেনেকুৱা স্লেটত বা যিকোনো কাগজৰ ডাঠ কাগজত এনেকৈ ফুল কৰি কৰি সজাব পাৰিব। এইটো এটা আইডিয়া দিলোঁ আৰু কি আইডিয়া দিম ভিডিঅ'টো চাই থাককচোন। আকৌ ফ্ৰেণ্ডছ এনেকৈ চাৰিচকীয়া কৰি এখন কাগজ ল'লোঁ। আকৌ এয়া বেণ্ড কৰিছোঁ, চাওকচোন কি ধৰণে কৰিছোঁ। আৰু এনেকৈ ফুল কৰা বিভিন্ন ধৰণৰ ভিডিঅ' মই আগতে দি থৈছোঁ। পলিথিন বেগৰ পৰা কেনেকৈ মই বিভিন্ন ধৰণৰ ফুল বনাইছোঁ সেইটো আইডিয়াৰে ইয়াতো মই গোলকৈ কাটি দিছোঁ এফালে আৰু এনেকৈ ধুনীয়া ফুলৰ পাহি কিছুমান বনাম। এনেকৈ ফ্ৰেণ্ডছ অকণমান কাট কৰি পেলাই আকৌ আঠা লগাই দিওঁতে অকণ ভাজ এটা হৈ গ'ল, আগলৈ অহা নিচিনা। একেটা পদ্ধতিৰে মই বিভিন্ন ধৰণৰ বহুত ফুল বনাই দিলোঁ আৰু আপোনালোকক যদি এনেকৈ ফুলবোৰ সৰহকৈ দেখুৱাই থাকোঁ আৰু বহুত দীঘল হ'ব ভিডিঅ'টো, সেইকাৰণে মই এপাহ কৰি দেখুৱাইছোঁ। আৰু যদি আগৰ ভিডিঅ' চোৱা নাই তেনেহ'লে লিংক দি থ'ম, চাব পাৰিব।
ফ্ৰেণ্ডছ একেধৰণে কাগজৰ পৰা এয়া মই লৈছোঁ কেইটামান পাত বনাই ল'লোঁ আৰু ইয়াতে এক্ৰিলিকৰ ৰঙেই মই ব্যৱহাৰ কৰিছোঁ সেই ফুলসমূহত এনেকৈ ৰং কৰি দিলে দেখিবলৈ ধুনীয়া লাগিব সেইকাৰণে এয়া এক্ৰিলিকৰ ৰঙা ৰং এটা লৈ পেলাই ৰং কৰিছোঁ আৰু শিশুসকলে যদি চাই আছা তেনেহ'লে তোমালোকৰ লগত থকা ৱাটাৰ কালাৰ ইউজ কৰিব পাৰিবা ৱাটাৰ কালাৰ দি এনেকৈ বিভিন্ন ৰঙৰ ৰঙা নীলা হালধীয়া ফুলসমূহ এনেকৈ কাটি পেলাই ধুনীয়াকৈ এনেকৈ ৰং কৰি ল'ব পাৰিবা আমি যে ষ্ট্ৰিকসমূহ বনাইছোঁ সেই ষ্ট্ৰিকসমূহতো এনেকৈ ফুলৰ পাহিসমূহ কালাৰ কৰি লগাই পেলাই এমুঠি ফুল বনাই সজাই থ'ব পাৰোঁ আৰু সেই ফুলসমূহো যিসমূহ সৰুকৈ বনালোঁ সেয়াও আমি মুঠি হিচাপত সৰহকৈ বনাই যিহেতু এতিয়া গৰমৰ বন্ধ দিন তোমালোকৰ বহুত সময় আছে আৰু শিশুসকলে যদি চাই আছা তোমালোকে বনাব পাৰিবা এনেকৈ ফুলৰ এথোপা বনাব পাৰি বা সেই আগৰ দিয়া পাহটোও বনাব পাৰি বা অকণমান জোঙা কৰি দিলে বেলেগ ডিজাইনৰ ফুল হ'ব বা মাজত কাটি দিলে আৰু বেলেগ ডিজাইনৰ বিভিন্ন ধৰণৰ ফুল বনাব পাৰি মই ইয়াত দেখুৱাই থাকিলে বহুত দীঘল হ'ব তোমালোকক খালি এটা আইডিয়া দি আছোঁ আৰু তোমালোকে এই ধৰণে কৰিলে ধুনীয়াকৈ ফুলৰ থোপা এটা পাব পাৰা এইদৰে ফ্ৰেণ্ডছ শিশু উপযোগীকৈ মই কৰি দেখুৱাইছোঁ যিহেতু শিশুসকলৰ হাতত বিশেষ বস্তু নাথাকে ঘৰতে পৰি থকা বস্তুৰ পৰা কেনেকৈ এখন ধুনীয়াকৈ ক্ৰাফ্ট পাব পাৰি তাৰে অকণমান আইডিয়া দিবলৈ চেষ্টা কৰিছোঁ আৰু এয়া চোৱাচোন তোমালোকে ইয়াতে সেই যিসমূহ লৈছিলোঁ আমি ষ্ট্ৰিক বনাই এয়া ফেভিকলৰ আঠা লগাই পেলাই ষ্ট্ৰিকসমূহ এয়া প্ৰথমতে এডাল এয়া লগাইছোঁ যাতে ঠাৰিৰ নিচিনাকৈ গছৰ ঠালি আনি লগাব পাৰি কিন্তু ষ্টিকসমূহ যিহেতু বনাইছোঁ পেপাৰ ৱৰ্ক কৰিছোঁ সেইকাৰণে পেপাৰ দিয়ে কৰিবলৈ ট্ৰাই কৰি আছোঁ আৰু এই আঠাৰ সহায়ত এনেকৈ লগাইছোঁ আৰু আমি পাত ফুলসমূহ বনাইছিলোঁ যিহেতু কালাৰো কৰি থৈছোঁ আমি ইয়াতে ফেভিকলৰ আঠা বা ডেণ্ড্ৰাইট আঠা যিয়ে হওক ধুনীয়াকৈ আঠা লগাই ইয়াতে দিব পাৰি আৰু ঘৰত যিসমূহ পৰি থকা মণি আছে মণিসমূহ মাজে মাজে লগাই দিব পাৰি মোৰ হাততো কেইটামান মণি আছিলে ইয়াতে লগাই দেখুৱাইছোঁ যদি তোমালোকৰ হাতত নাই তোমালোকে ডালি বা তেনেকুৱা ধৰণৰ সৰু গুটি ঘৰত যিকোনো মাহ তেনেকুৱা বুট তেনেকুৱা তোমালোকে লগাই দিব পাৰা ফ্ৰেণ্ডছ এইদৰে ঘৰতে পৰি থকা নিউজ পেপাৰ আৰু ৰৈ থকা স্লেটখন মই ব্যৱহাৰ কৰি দেখুৱালোঁ কণমানি শিশুসকলে একো ৰং খালি ৱাটাৰ কালাৰখিনি ঘৰত আছে যিহেতু তেওঁলোকে সেয়া ব্যৱহাৰ কৰি এনেধৰণে সৰু ক্ৰাফ্টৰ কামসমূহ কৰিব পাৰিব তোমালোকৰ উপযোগীকৈ আজি মই ভিডিঅ'টো তোমালোকৰ বাবে আগবঢ়াইছোঁ আৰু চোৱাচোন সেই ষ্ট্ৰিকসমূহেদি মই কি কৰিছোঁ এটা পেলনীয়া টেমা লৈছোঁ আৰু সেই টেমাটো দৈ অনা টেমা তোমালোকে বিস্কুটৰ টেমাও পাব পাৰা আৰু সেই ষ্ট্ৰিকসমূহ মই আঠাৰ সহায়ত লগাই দিছোঁ আৰু আঠাৰ সহায়ত লগাই পেলাই চাৰিওফালে লগাই দিছোঁ তোমালোকে কিনা চমকিও লগাব পাৰা কিন্তু মই নিকিনাকৈ ঘৰতে থকা বস্তুৰ পৰা কেনেকৈ তোমালোকৰ পেইন ষ্টেইন বা বিভিন্ন ধৰণৰ বস্তু থ'ব পৰাকৈ উপযোগী কৰিব পৰাকৈ এটা ষ্টেণ্ড ৰেডি কৰি দিছোঁ এইদৰে মই আগতেও ৰিকুৱেষ্ট ৰক্ষা কৰি পেলাই পেইন ষ্টেণ্ড বিভিন্ন ধৰণৰ ঘৰৰ পেলনীয়া বস্তুৰ পৰা বনাই দেখুৱাইছোঁ বহুতো পেইন ষ্টেণ্ড কৰি দেখুওৱা আছে আৰু এইটো পেইন ষ্টেণ্ড নকৰি বিভিন্ন ধৰণৰ ৰবৰ বা স্কেল এনেকুৱা ধৰণৰ বস্তুসমূহ ভৰাই থ'ব পাৰি যিহেতু মই নিউজ পেপাৰ দি কাম কৰিছোঁ সেইকাৰণে ইয়াত ফুল ৰুব নোৱাৰি বাৰু এনেকৈ শিশুসকলৰ শিশু উপযোগী কৰি পেলাই মই পেপাৰ দি পেলাই কি ধৰণে কৰিব পাৰি সেইটোহে ট্ৰাই কৰি আছোঁ আৰু ইয়াত ডেণ্ড্ৰাইট আঠা লগাই লৈছোঁ এনেকৈ ষ্টিকসমূহ চাৰিওফালে পটটোৰ চাৰিওফালে লগাই পেলাই এটা ষ্টেণ্ড কৰিলোঁ এইদৰে ফ্ৰেণ্ডছ এয়া চাওক চাৰিওফালে দিছোঁ আৰু এয়া মই নীলা ৰং এটা লৈছোঁ লৈ পেলাই ডাঙৰ ব্ৰাছ এডাল দি নীলা ৰংটো ধুনীয়াকৈ চাৰিওফালে লগাই দিছোঁ আৰু ধুনীয়া এটা ষ্টেণ্ড আমি এই ধৰণেও পাব পাৰোঁ এয়া নিউজ পেপাৰৰ কামেই আৰু বিভিন্ন ধৰণৰ বটা বনাব পাৰি বিভিন্ন চৰাই বনাব পাৰি ফুল বনাব পাৰি গোলাপ ফুল বনাব পাৰি বিভিন্ন ধৰণৰ কাম আমি নিউজ পেপাৰ দি কৰিব পাৰোঁ আজি মই বহুত বেছি দীঘলীয়া হৈ যাব কেইবাটাও আইডিয়া দিলোঁ বিভিন্ন ধৰণৰ ফুলো বনাব পাৰি যদি ফুল বেলেগ ধৰণৰ বনাবলৈ হয় তেনেহ'লে মই আগৰ ভিডিঅ'ত দি থৈছিলোঁ পলিথিনৰ পৰা বেলেগ ধৰণৰ ফুল বনাবলৈ আৰু যেতিয়া আমাৰ ৰং দিয়া কমপ্লিট হৈছিল আকৌ সৰু ফুল কাটি কাগজৰ ফুল একেধৰণে কাটি পেলাই ইয়াতে লগাই দিছিলোঁ মই অৱশ্যে ৰং কৰি দেখুওৱা নাই ইয়াতে ৰং কৰি পেলাই ধুনীয়াকৈ দি দিলে আৰু ভাল লাগিব এপাহ হালধীয়া ৰং কৰি মই তলতে লগাই দিম চাবাচোন আৰু এনেকৈ মণি লগাই দিছোঁ আৰু আমাৰ এটা ষ্টেণ্ড ৰেডি হৈ গ'ল পেলনীয়া নিউজ পেপাৰ বা ঘৰত পৰি থকা স্লেটখনৰ ইউজ কৰি আজি দেখুৱালোঁ আৰু ফুল কাটিও বিভিন্ন ধৰণৰ ফুলসমূহো দেখুৱাইছোঁ হয়তো কিছু হ'লেও শিশুসকল উপকৃত হ'ব বুলি আশা কৰিছোঁ ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ